বন্ধুসকল হেপী দুৰ্গা পূজা। যোৱাকালি হৈ যোৱা ধেমাজি ষ্টেচন ৰোডত দুৰ্গা পূজা উপলক্ষে প্ৰগ্ৰেম হৈছিলে। সেই প্ৰগ্ৰেমৰ দৃশ্যাংশ আপোনালোকক আগবঢ়ালোঁ। কেনে পালে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। আৰু যিসকল নতুন আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু সকলোৱে হাঁহি থাকক, ভালকৈ থাকক। এয়া চাওক আপোনালোকে যোৱাকালি হৈ যোৱা কিছু দৃশ্যাংশ। ধন্যবাদ। दूर
মাজনী কৰি দি পাগলী মাজনী কৰি দি পাগলী মাজনী যিদিনা তোমাৰ অকল সদে কাষতে হ'ব ধেমাজিবাসী ৰাইজক মই স্মৃতি ৰঞ্জনৰ তৰফৰ পৰা শাৰদীয় দুৰ্গা উৎসৱৰ উপলক্ষে হিয়া ভৰা শুভেচ্ছা যাচিলোঁ। লগতে আজি একেলগে গীত মাত কৰিম, ফূৰ্তি কৰিম। ৰাইজ সাজু আছেনে? এটা জোৰদাৰ উকি দিলে ভাল লাগিব। ধন্যবাদ। একেলগে যাম। মৰম লগাই লগাই মৰম লগাই লগাই মাজনী কৰি পাগলী মাজনী কৰি পাগলী মাজনী যিদিনা তোমাৰ অকল সদে কাষতে মন লগাই লগাই মন লগাই লগাই মাজনী কৰি পাগলী মাজনী কৰি পাগলী মাজনী যিদিনা তোমাৰ অকল সদে কাষতে বুদ্ধ
বুঢ়া গোহাঁই কামিক তেখেতক এখন ফুলাম গামোচাৰে মৰম যাচিব বিচাৰিছোঁ, তেখেতক সমনা জনাব অনুৰোধ জনাব। ধন্যবাদ ইমান মৰম যচাৰ বাবে। আৰু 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 বিশেষকৈ ভাল লাগিছে ৰাইজে ইমান সুন্দৰ ধৰণে সহায় সহযোগিতা আগবঢ়াইছে। হয় ৰাইজ, মই তেনে কোনো ডাঙৰ গায়ক নহয়, মাথো কেইটামান কেছেটত গীত লিখিবলৈ আৰু গাবলৈ সুযোগ পোৱাৰ বাবে হয়তো মই গায়কৰ নাম পাইছোঁ। অসমৰ সাংস্কৃতিক জগতখনত যি ধৰণে খোজ মই আগবাঢ়িব লাগিছিলে ঠিক তেনেকুৱাত মই সক্ষম হ'ব পৰা নাই। সেয়েহে অসমৰ বিভিন্ন চুকে কোণে ৰাইজৰ মৰম আৰু আশীৰ্বাদ বিচাৰি ঘূৰি ফুৰিছোঁ। আজি আপোনালোকৰ মাজলৈ আহিছোঁ, ৰাইজ মোক আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ আশীৰ্বাদ দ্বাৰাই সাংস্কৃতিক জগতখনত এখোজ আগবাঢ়ি যাব পাৰোঁ। সৰুৰে পৰা দেশ জাতি মাতি গীতবিলাক ভাল পাওঁ, তেনেকুৱা এটা গীতেৰে মই মোৰ অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ। গুৰু, যি গুৰুৱে মোক গীত গাবলৈ শিকালে তেখেতৰ এটি গীতেৰে মোৰ অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ। সকলোৰে পৰিচিত মোৰ শ্ৰদ্ধাৰ গুৰু বিপিনৰ এটি গীত। দহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলে সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিঞৰো মই জয় আই অসম, জয় আই অসম। ৰাইজবোৰ কণ্ঠৰ লগে লগে জয় আই অসম, জয় আই অসম। ধন্যবাদ। তোহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়, তোহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিঞৰো মই জয় আই অসম, জয় আই অসম, জয় আই অসম, জয় আই অসম। কোলা কোলা ধাওয়ার পুরে আকাশ ভরা পড়িছে, উখরে ঠনঠনি গলি জননীয়ে কান্দিছে, ও তেজালে কাকা ভরুয়ে বীরর হাজে হাজিছে, এক জাতি ভাষা বলে অসম হে লাগিছে, আরে আসু তোহর বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলে সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিঞৰো মই জয় আই অসম, জয় আই অসম, জয় আই অসম, জয় আই অসম।
প্রাণ দিলা দিলা নবঘিলা অভিচার রক্ত ধানি সহিত ধনা নবঘিলা অভিচার ও গনি পছান কৰি গৈ ভজা উৰুৱাই অসমান অসমীয়া ৰাখিলা তুমি জীয়াই আৰে আছো তহৰ বাবে মই আহিছো নাই উঠে ঘৰ মাটিৰ গাত খাবলৈ সদায় আৰু তৰে পূৰ্বনি ঘৰ সোণালী অসম বেছি আৰু মই জয় অসম জয় অসম জয় অসম জয় অসম জয় অসম ধন্যবাদ চেনাইদাক নাম ক'বই লাগিব ককাই ফোন কৰিছিলে আজি এছপিক এইবাৰ আমাৰ পূজাৰ মঞ্চলৈ তুমি আহিব লাগিব মোৰ অলৰেডি বেলেগ এজেগাত প্ৰগ্ৰেম ফিক্স হৈছিলে কিন্তু ককাইদেউৰ অনুৰোধ ৰক্ষা কৰি আজি আপোনালোকৰ মাজত মই গীত পৰিৱেশন কৰিবলৈ আহিছোঁ গতিকে ককাইৰ বাবে এটা জোৰদাৰ হাত চাপৰ লাগে ঠিক আছে নাচো নাচোকে আছে সকলোৱে নাচিব বুলি আশা ৰাখিলোঁ পুৰি লং লাগি যায় ধৰি লং লাগি যায় শুনিছে নে কিন্তু শুনিছে ইমানে শুনিছে হাত ডাঙচোন সকলো ইমানেই শুনিছে এইফালে পাছফালে একেলগে যাম ফুলে শুনা হালধি আজি তৰা ধুলি গৰম লাগি যায় ফুলে শুনা হালধি লাগি যায় আজি তৰা ধুলি এইবাৰ আমাৰ মিউজিচিয়ান বন্ধুসকলে মিউজিক নবজাই অকল আপোনালোকৰ হাত চাপৰ বাজিব লগতে মই গাম দেই 1 2 3 go ফুলে শুনা হালধি গা চিলং লাগি যায় ভোলা নাজি তৰা ধুলি গা মৰম লগা আনি লং লাগি যায়